অপরিবর্তিত অবস্থাত আছে ডিব্রুগড়ৰ কৃত্রিমবান আৰু কৃত্রিমবানৰ ফলত জলমগ্ন ডিব্রুগড়ৰ বিভিন্ন অঞ্চল ক্রমান্বয়ে বৃদ্ধি পাইছে। প্লাবিত হওয়া অঞ্চলৰ ঠাই ডিব্রুগড়ৰ বিভিন্ন ঠাই আৰু এয়া মই ডিব্রুগড়ৰ ওভারব্রিজ যখন নির্মীয়মান ওভারব্রিজ আছে ওভারব্রিজৰ চকিডিঙি অভিমুখী যে পথ সেই পথৰ মই দৃশ্য দেখুৱাইছো। এইদৰে গাড়ীৰ চকা বুৰি গৈছে, বহু গাড়ীৰ ইঞ্জিন বন্ধ হৈ গৈছে, মানুহ ইয়াতেই বাইক আরোহীয়ে পানীত আহি থাকোঁতে খলা বোমা বাট পথত পৰি গৈছে আৰু এয়া এক জলথলীয়া সাগৰ সদৃশ পৰিৱেশ ইয়াত ডিব্ৰুগড় চহৰৰ যি মাজমজিয়াৰ অঞ্চল আছে চকিডিঙিৰ অভিমুখী যি পথ আছে সেই পথতে এই দৃশ্য দেখা গৈছে আৰু এই পানী অপ্ৰতিৰোধ্য। জিলা প্ৰশাসন, পৌৰ নিগম কোনো ধৰণৰ তেওঁলোকৰ হাতত ইয়াৰ গত্যন্তৰ নাই, ইয়াৰ উত্তৰ নাই, ইয়াৰ প্ৰত্যুত্তৰ নাই। এইসকল বিদ্যুৎ বিভাগৰ কৰ্মচাৰীয়ে দিনে ৰাতিয়ে অহৰহ কাম কৰি আছে। তেওঁলোকৰ বিভিন্ন ধৰণৰ ড্ৰেইন মানুহে কৈ গৈছে যে ড্ৰেইন এনেই বনালে, এনেই সাজিলে, ড্ৰেইনৰ আচলতে কোনো কাম নাই। মই দেখুৱাম সুন্দৰ টাইলছ লগোৱা এয়া ডিব্ৰুগড়ৰ ড্ৰেইনৰ ব্যৱস্থা, কিন্তু ড্ৰেইনৰ ব্যৱস্থাৰে পানী নিষ্কাশনৰ ব্যৱস্থা নাই। এইদৰে স্কুলৰ বিদ্যাৰ্থীৰ পৰা আদি কৰি শিক্ষাৰ্থীৰ পৰা আদি কৰি বিভিন্নজনে নিজৰ কৰ্তব্য স্থানলৈ যাব লগা হৈছে। এই কদৰ্য পানী গচকি এই বান ডিব্ৰুগড় চহৰত নদীৰ দৰে বানৰ পৰিৱেশ এয়া আৰু আজি ৰাতিপুৱাৰ পৰা ডিব্ৰুগড়ৰ আয়ুক্তগৰাকীয়েও নিজে তদাৰক কৰিছে, কিন্তু তেওঁলোকৰ ওচৰত উচিত এটা ব্যৱস্থা নাই, যিটো কাৰণে ডিব্ৰুগড়ৰ পৰিৱৰ্তন হোৱা নাই। কৃত্ৰিম বানপানীৰ অৱস্থা অপৰিৱৰ্তিত অৱস্থাত ডিব্ৰুগড়ৰ এই কৃত্ৰিম বানপানীৰ পৰিৱেশ। শেহতীয়া আমি যি তথ্য লাভ কৰিছোঁ, ডিব্ৰুগড়ৰ বিভিন্ন ঠাই আৰু অধিকাংশ ঠাই প্লাবিত হৈছে। ডিব্ৰুগড়ৰ চহৰৰ মাজমজিয়াৰ বহু অঞ্চল, যি অঞ্চলসমূহ পূৰ্বতে বানত বিধ্বস্ত হোৱা নাছিলে, কৃত্ৰিম বানত বিধ্বস্ত হোৱা নাছিলে, ডিব্ৰুগড়ৰ চিৰিংচাপৰিৰ দৰে অঞ্চল এতিয়া পানীৰ তলত বুৰ গৈছে। কাৰণ ডিব্ৰুগড়ত নলা যি নিৰ্মাণ কৰিছে বা বিভিন্ন আৰু এটা কথা ক'ব লাগিব, ডিব্ৰুগড়ত নতুন নতুনকৈ বিভিন্ন ফ্লেট নিৰ্মাণ কৰা হৈছে, যি এপাৰ্টমেণ্টসমূহ নিৰ্মাণ কৰা হৈছে। এপাৰ্টমেণ্টসমূহত কিন্তু আটাইতকৈ লক্ষণীয় কথাটো হ'ল সেই এপাৰ্টমেণ্টসমূহৰ কোনো নীতি নিৰ্দেশনা নোহোৱাকৈ, ড্ৰেইনেজ ছিষ্টেম উন্নত নোহোৱাকৈ, পানীৰ নিষ্কাশনৰ প্ৰক্ৰিয়া নোহোৱাকৈ এইদৰে আচলতে ডিব্ৰুগড়ত নিৰ্মাণ হৈছে ইটোৰ পাছত সিটো ফ্লেট, যাৰ পানী পৰিবাহী যি ব্যৱস্থা হ'ব লাগে সেই ব্যৱস্থা দেখা পোৱা নাই। সেয়াও আন এক কাৰণ আৰু একে সময়তে ডিব্ৰুগড়ৰ যি ড্ৰেইনেজ ছিষ্টেম, সেই ড্ৰেইনেজ ছিষ্টেমে পানীসমূহ, এই যি অধিক পানী ডিব্ৰুগড়ত বৰষুণ হ'লে যি অধিক পানী গোট খায়, সেই পানী নিষ্কাশন কৰি লৈ যাব পৰা প্ৰক্ৰিয়াটো ডিব্ৰুগড়ৰ ড্ৰেইনেজ ছিষ্টেমে বহন ক্ষমতাটো নাই, যিটো কাৰণে পোনপটীয়াকৈ জগৰীয়া কৰিব লাগিব 180 বছৰ পুৰণি ডিব্ৰুগড় চহৰ বুলি কৈ থকা হয় সেই চহৰখনৰ যিখন পৌৰসভা, যি পৌৰ নিগম হ'লে উন্নত হ'ল এতিয়া, এইদৰে আচলতে ৰাজপথৰ এৰি পানীৰ বাবে তেওঁলোকে ফুটপাথৰ ওপৰেৰে বাইক চলাই যাব লগা হৈছে। এইবোৰ সহজ দৃশ্য হৈ পৰিছে এইকেইদিন বাৰিষাৰ কৃত্ৰিম বানত ডিব্ৰুগড়ত। আৰু বিভিন্নজন, মই কিছু সময় পূৰ্বৰ এক দৃশ্য দেখুৱাম, ইয়াতেই আচলতে এটা অঞ্চল আছে, যিটো ঠাই আছে আচলতে পথটোৰ মাজত গাঁত গুতলি আছে, কোনো গম পোৱা নাই পানীৰ তলত কি কি অৱস্থাত আছে, যাৰ বাবে ইয়াত এক্সিডেণ্ট হৈছে, মানুহ পানীৰ মাজত পৰি গৈছে আৰু এই বাহনসমূহ আহি থাকোঁতে গাঁতত পৰি যায়। গাঁতত পৰি দুৰ্ভাগ্যবশতভাৱে এক্সিডেণ্ট পতিত হোৱা, দুৰ্ঘটনা পতিত হোৱাৰ সম্ভাৱনা অধিক। আৰু ডিব্ৰুগড়ৰ এই অপৰিৱৰ্তিত ব্যৱস্থাক লৈ দিশহাৰা আচলতে জিলা প্ৰশাসন, দিশহাৰা পৌৰ নিগম কৰ্তৃপক্ষ, কি কৰিব কোনো উপায় নাই ডিব্ৰুগড় জিলা প্ৰশাসনৰ হাতত। বৰ্তমান ডিব্ৰুগড়ৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিলোঁ, কৃত্ৰিম বানত ডিব্ৰুগড় কেনেদৰে বুৰ গৈছে এই এক প্ৰতিবেদন প্ৰস্তুত কৰিলোঁ ডিব্ৰুগড়ৰ পৰা। Definitely.